মাজত এতিয়া ভাহি থাকা অবস্থা হৈছে আপোনালোকে চাই যাব পাৰে পৰিদৰ্শন কৰি ফেলে আমি গৰু গাহৰি মানুহ একেলগে আছোঁ আনকি আমাক এখন ত্ৰিপল দিব তাৰমানে হেৰি হোৱা নাই মানুহ আৰু এতিয়াও চাই গ'লে আপোনালোকে এতিয়াই দেখা পাব আমি কি পৰিস্থিতিত আছোঁ কেনেকৈ ভাত খাইছোঁ আৰু কি কৰি আছোঁ আপোনালোকে এতিয়াও আহিলে চাই যাব পাৰে সৰু সৰু ল'ৰা ছোৱালী বানপানী আমি খোৱা পানী নাপাওঁ ক'ৰবাত যদি খোৱা পানী একদম আহেও ক'ত কোনে ভাগৈ লওঁ আমি সেইখিনিও গমেই নাপাওঁ খোৱা পানীও নাপাওঁ আমি ক'ৰ পৰা কেনেকৈ আনি চলি ফলি কেনেকৈ খুৱাইছোঁ তাৰমানে চাই গ'লে ভাল লাগে আৰু চাওক আমাৰ বানপানীৰ যিটো সমস্যা যিটো পৰ্যায় আপোনালোকে এতিয়া দেখিছে এইটো সমস্যা আমাৰ আজিৰ নহয় আজি আমি যেতিয়া আজি মোৰ 35 ইয়াৰ্ছ 35 বছৰ বয়সত মই ভৰি দিছোঁ আৰু দেখাৰ পৰা আমি এই পৰিস্থিতিৰে জীয়াই আছোঁ আৰু চবচে বহুত বেয়া লাগে কি আমি ওচৰতে আছোঁ আমাৰ জালুকবাৰী সমষ্টি আমাৰ এইফালে বৰনদী এইফালে নলৈ নৈ নলৈ নৈ আৰু বৰনদীৰ যিটো আমাক প্ৰত্যেক বছৰে যিটো হাৰাশাস্তি কৰে এই হাৰাশাস্তিৰ ফলত আমাৰ মানুহে কি হৈছে খোৱা লোৱা আমাৰ খেতি পথাৰ ফিছাৰী আৰু এতিয়া যিটো পৰ্যায়ত আছোঁ যিখিনি মানুহ আমি আপোনালোকে দেখিছে বা আহোঁতে দেখিছে আপোনালোকে আমি গাহৰি আৰু আমাৰ মাজত 1% পাৰ্থক্য নাই এতিয়ালৈকে আমাৰ গাঁৱত যে স্বাস্থ্য বিষয়ৰ কোনোবা আহিছে বা কিবা এটা আমাক দিব লাগিব কাৰোবাৰ স্বাস্থ্য পৰীক্ষা কৰিব লাগিব জাষ্ট সিদিনা অলপ সন্ধিয়া দেখিছিলোঁ আমাৰ মাননীয় বিধায়ক মহোদয় আহিছিলে এই সন্ধিয়া আহি কোনে কাক ক'ত লগ পাব জাষ্ট আহিছে তেখেত গুচি গৈছে আৰু যোৱাকালি আজি মোটামুটি 10 দিন হ'ল আমাৰ ইয়াত পানী হ'ব এই যোৱাকালি আমি জাষ্ট অলপ ৰিলিফ পাইছিলোঁ তেওঁ নগণ্য সংখ্যক যিখিনি আমাৰ কাৰণে একোৱেই নহয় আমাৰ যিখিনি ক্ষতি হ'ল আমাৰ 365 ঘৰ গিৰি আছে মানুহখিনিৰ যিখিনি ফিচাৰী বা আমাৰ খোৱা লোৱা খাদ্য সংকট আৰু আপোনালোকে দেখিছে পানী কঢ়িয়াই কঢ়িয়াই আনিছে এতিয়ালৈকে পানীৰ ব্যৱস্থা নাই আৰু আপোনালোকে অলপ যদি আগত যাব পাৰে আগততো আপোনালোকে যদি যাব পাৰে নহয় এতিয়াও পানী খাব পৰা নাই মানুহ টিউবৱেল এতিয়াও পুত গৈ আছে এতিয়া স্বাস্থ্য মানুহক কি লাগে স্বাস্থ্য বাসস্থান খোৱা এতিয়া এইখিনিৰ ওপৰত যদি চৰকাৰে সুদৃষ্টি পৰে আমাৰ মাননীয় বিধায়ক মহোদয় আছে পৰমানন্দ দিয়ে